वेलकम टू राहुल ब्लॉग्स। हेलो, आज आम गई आसो नगाव, मरीगाव पर नगाव गई आसो काम गई आसो। आपनलोके साय थाकिबो राहुल ब्लॉग। बोलो आम इतना नगाल गई आसो। आज आपको नगाव टाउन देखाम, मोर आपको नगाव टाउन देखा। एक मोर लगर आहिसे पूरा नगा लो जाम। एतिया आमी नगाल गई आसो दंदुआ पार हलो जालुकुटी। आम पाम जालुकुटी पाम आगते देखा पा आ जालुकुटी आगत एक जालुकुटी चार जालुकुटी पाम। तार पिछत आम पाम जालुकुटी। तार पिछत आम पाम बेबेजिया। ভিডিওটো ভাল পালে লাইক এটা এটা কৰি দিব আৰু শেয়ার কৰিবলৈ নাপাহৰিব। আমি এতিয়া জালুকুটি পাৰ হলো আহি নগাঁও ডাইৰেক্ট নগাঁও বেবেজিয়া হৈ ডাইৰেক্ট নগাঁও। আজি আপোনালোকক এতিয়া নগাঁও টাউন পুরা ভালকৈ দেখাম। নগাঁও টাউনখন আপোনালোকে চাব, তাকে দেখাবৰ কাৰণে আমি গৈ আছো। গাড়ি পুরা 80-90-100 স্পীডত গৈ আছে। আপনাদের গানটো শুনে থাকব আর দেখিছে 80 আপত আছে গাড়ি। 90 উঠিব, 90 আপত উঠিব, পুরা ফুল স্পীডত গৈ আছে। মানে 80 আপত 90 আপত গাড়ি চলি আছে। মরিগাঁও টু নগাঁও রোড
বাৰবুজিয়াৰপৰা চিধা চিধি আমি আহিছোঁ নগাঁও, আৰু এইখনে হৈছে পথাৰ, সেউজীয়া পথাৰ। এতিয়া আমি পাইছো বেবেজিয়া, চৰি চৰি বাৰবুজীয়া আমি পাইছোঁ, আৰু সেইটো ৰাস্তাদি আপোনাৰ ৰহা যায়। এতিয়া আমি ধৰ বাৰবুজীয়া আমি পাৰ হৈ গ'লোঁ, পাৰ হ'লোৱে আৰু মোটামুটি মেইন পইণ্টটোত আছোঁ। সেইখন বাৰবুজীয়া আমি এৰি থৈ আহিলোঁ বাৰবুজীয়া, এতিয়া আমি যাম চিধা নগাঁৱলৈ। আমাৰ লগত আহি থাকক, এতিয়া আপোনালোকে চালে ভিডিঅ'টো মানে সম্পূৰ্ণ হয় নাই, এতিয়া গৈ আছো নগাঁও পালে, আমি নগাঁও টাউন সম্পূৰ্ণ আমি আপোনালোকক দেখাম। এতিয়া আপোনালোকে এফালে চাব আৰু নগাঁও টাউন পোৱাই নাই, গৈ আছো বাৰু। এবাৰ বাহিৰৰ ডিগ্ৰী পৰা দেখাই দিছোঁ, বাহিৰৰ ডিগ্ৰী কিমান হাই স্পীডত গৈ আছে গাড়ী। আৰু বেছি নাই, নগাঁও আমি এতিয়া অতিক্ৰম কৰিম, মানে নগাঁৱৰ ভিতৰত আমি সোমাম এতিয়া, যে আমি গৈ আছো নগাঁও পামে গৈ। এতিয়া আমি নগাঁও ভিতৰলৈ সোমালোৱে, নগাঁও আমি আহি পালো। এতিয়া লোকাচ লোকাচত যাব লাগিব, নজাল কেইটা আগত চাফা কৰি লৈ আহো। একচুৱেলি আমি নগাঁও এটা কাৰণে আহিছোঁ, মানে ডিজেল গাড়ী ইঞ্জিন বনাব দিছিলোঁ, আৰু সেই পাছবিলাক লৈ আহিছোঁ। ইঞ্জিন মানে মেকানিকে ইঞ্জিনিয়াৰিঙে বনাই আছে ইঞ্জিন, এতিয়া আমি তালৈ গৈ আছোঁ নগাঁও। আৰু লগতে আপোনালোকতো নগাঁও আপোনালোককো নগাঁওখন দেখালোঁ অলপ। এইটো হৈছে মছজিদ ইছলামপতি। হর দিল জো প্যার করেগা, মুঝে রোনা ভি হোগা। এতিয়া আপোনালোকে দেখি আছে এই গাড়িখন, মানে এইটো ইয়াতে আছে ভারত অটো ইঞ্জিনিয়ারিং ওয়ার্ক, মানে ইয়াতে ইঞ্জিনটো বনাব দিছিলো আমি। ইয়াত আহিলোঁ, এতিয়া আমি গৈ আছোঁ ডিজেল পাৰ্টছ পাৰ্টছ মানে য'ত মানে গাড়ী পাৰ্টছ পোৱা যায়, ডিজেল গাড়ী পাৰ্টছ পোৱা যায়, আমি এতিয়া তালৈ যাম। গাড়ীখনৰ ব্ৰেক কৰি আছে, গাড়ীখন ব্ৰেক কৰি লওক। আমি এতিয়া গাড়ী পাৰ্টছ মানে ডিজেল গাড়ী পাৰ্টছ য'ত পোৱা যায় তালৈ গৈ আছোঁ, গাড়ীখন ব্ৰেক কৰিছে। আৰু ইয়াত আছোঁ মানে ইয়াতে ভাৰত অটো ইঞ্জিনিয়াৰিং ৱৰ্কতে মানে আমি ইঞ্জিন বনাব দিছিলোঁ।
ডিজেল গাড়ী যদি বেয়া হয় মানে ইঞ্জিন আমি ইয়াতে বনাওঁ। এতিয়া আমি মেইন নগাঁও টাউন আৰু এতিয়া আমি তাৰ পৰা ওলাই পেলাই আমি এতিয়া ডিজেল গাড়ীৰ পাৰ্কছত গৈ আছোঁ, মানে দোকানখনলৈ গৈ আছোঁ। আৰু এইটো হৈছে মন্দিৰ, ডাঙৰ মন্দিৰ, আমি এতিয়া তালৈ গৈ আছোঁ। এইখনে হৈছে নগাঁও। এতিয়া আমি যাম নিউ ৰাইনু, নিউ ৰাইনু পাটনা কি ডিজেলৰ গাড়ী ন, এইখন ওপৰত আছে নগাঁৱত আছে এখন নিউ ৰাইন ডিজেল। এতিয়া আমি আহি পালোঁ এইখন দোকান নিউ ৰাইন্স ডিজেলছ, মানে ডিজেল গাড়ী অল পাৰ্টছবিলাক পোৱা যায়, ইঞ্জিনৰ হওক বা যিকোনোৱে হওক, ট্ৰাক গাড়ী হওক, ডিজেলৰ অনলি। এইটো দেখিছে নিউ ৰাইন্স ডিজেলছ, ইয়াতে ফোন নম্বৰ দিয়া হৈ আছে। ইঞ্জিনৰ পাৰ্টছ বা গাড়ী পাৰ্টছবিলাক, ডিজেল গাড়ী পাৰ্টছবিলাক পোৱা যায় ইয়াতে। আৰু ইয়াত আমি নিবলৈ আহিছোঁ গাড়ী পাৰ্টছ মিউজিক এক্সপ্ৰেছৰ দোকানসোপা দেখিছে। এইখনে দোকান নগাঁও একদম মেইন ৰাস্তাৰ কাষতে আছে নিউ ৰাইন্স ডিজেলছ, ফোন নম্বৰ দিয়া হৈ আছে। অনলি ডিজেলছ গাড়ী পাৰ্টছ পোৱা যায় আৰু ইয়াতে ৰিপেয়াৰিঙো কৰা হয়, গাড়ীৰ পাৰ্টছবিলাক চাফা কৰা হয়। আৰু আমি ইয়াতে পাৰ্টছ নিব আহিছোঁ ইঞ্জিনৰ এইখন আৰু